হেল্ল' এভৰি ওৱান নমস্কাৰ সকলোকে আৰু মোৰ অন্য এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু এয়া আমি গৈ আছোঁ আজি বড়ো সাহিত্য সভা চাবৰ বাবে আৰু এই সভাখন হৈছিলে ডিমাকুছিত আৰু এই ভিডিঅ'টো এঘাৰ তাৰিখৰে হয় বহুত দিনে হৈ গ'ল যিহেতু বিহু চলি আছিল সেইবাবে ভিডিঅ'টো মানে ইডিট কৰবাত সময় পোৱা নাছিলোঁ সেইবাবে অকণমান দেৰিয়ে হ'ল কিন্তু ভিডিঅ'টো বহুত মানে বনাই থৈছিলোঁ যিহেতু তাৰপিছত আজি ইডিট কৰি বনাই দিওঁ আমি প্ৰায় সাতজনমান গৈছিলোঁ এখন গাড়ীত আৰু মই পূৰা এক্সাইটেড হৈ আছিলোঁ যিহেতু বড়ো সাহিত্য সভা মই কেতিয়াও দেখাই নাই আৰু এই সভাখন বহুত ডাঙৰকৈ পতা হৈছিল এয়া আমি এখন এখনকৈ গেটবিলাক পাই গৈছোঁ মানে বহুতখন গেট বনাই থোৱা হৈছে আৰু গেটবিলাকত বহুতটা ভাষাৰে মানে লিখিছে বড়ো অসমীয়া হিন্দী ইংৰাজী বহুত ভাষাত মানে গেটবিলাক বনাই বনাই থৈ দিছে আৰু এয়া আমি গেটবিলাক পাৰ হৈ গৈ আছোঁ গাড়ী থ'বলগীয়া হৈছে আৰু ইমান দূৰ আমি খোজকাঢ়ি গৈ আছো আৰু ইমানেই ভিৰ আছিলে যে গাড়ী থ'বলৈ জেগা নাই আৰু ৰাস্তাটো বহুতেই মানে ইমানবোৰ মানুহ হৈ আছিলে আৰু আমি গেটখনো ভুল হৈ গ'ল পিছফালৰ গেটেৰে এবাৰ গৈছিলোঁ কিন্তু সেইখন মেইন গেট নহয় বহুতখন গেট বনোৱা হৈছে আৰু আমি বিচাৰি বিচাৰি লাষ্টত গেটখন মেইন গেটখন পালোঁ আৰু সেই গেটখনেৰে আমি এনেদৰে সোমাই আহিছোঁ আহি মানে কোনোফালে কোনফালে যাওঁ কোনফালে নাযাওঁ এনেকুৱা ধৰণৰ হৈ গৈছিলে চাৰিওফালে মেলা হৈ আছিলে আৰু এই ইমান ডাঙৰ অনুষ্ঠানখন তেওঁলোকে পাঁচশ বিঘা মাটি কভাৰ কৰিবলগীয়া হৈছে প্ৰায় তিনিদিনীয়া কাৰ্যসূচী আছিলে এই সভাখন আৰু আমি দুই নম্বৰ দিনা গৈছিলোঁ আৰু এয়া ইফালে মেলা হৈ আছিলে আৰু আমি ইফালেদি ক'লোঁ ইয়াতে চাওক এনেকুৱাকৈ চেপা জাকৈসলৈ বনাই থৈ দিছে ইমান ডাঙৰ ডাঙৰকৈ আৰু খুব ভাল লাগিছে আৰু ইয়াৰ ভিতৰত মেলা হৈ আছে কিন্তু ইয়াতে এনেই সোমাব নিদিয়ে টিকট লৈছে এজনৰ প্ৰায় ত্ৰিছ টকাকৈ আৰু আমি টিকট কৰি মেলাৰ ভিতৰত সোমাই গৈছিলোঁ আৰু ইয়াতে বহুত ধৰণৰ বস্তু আছে মানে দোকান ইমানে মানে আমি আধা নাচালোঁৱে ইয়াতে প্ৰথমতে কিতাপৰ দোকানবিলাক দিছিলে আৰু চাৰিওফালে মানে কিমান কি চাম এনেকুৱা ধৰণৰ আৰু কি চাম কি নাচাম তাৰপিছত আমি যিখিনি পাৰোঁ সেইখিনি চাই চাই গৈ আছোঁ সেই মেলাখনৰ ভিতৰত গ'লে এটা প্ৰব্লেম হয় মানে ইয়াতে নেট নাপায় নেটটো বাৰু নচলে অনলাইন পে' কৰিব নোৱাৰে আৰু ফোনো কৰিব নোৱাৰে ফোন কৰিলেও মানে নুশুনে এনেকুৱা ধৰণৰ আৰু এতিয়া হেৰালে মানে উলিয়াব বহুত টান আৰু যিহেতু বহুত মানুহ আৰু আমি আমাৰো তেনেকুৱাই হৈছিল এইবাৰ আমি হেৰাই গৈছিলোঁ তাৰপিছত আৰু নেক্সট লগ পালোঁ বাৰু আৰু ইয়াতে সুন্দৰ পৰিৱেশ এটা দেখাইছিলে তেওঁলোকে কেনেদৰে জীৱন যাপন কৰি আহিছে আৰু এতিয়াও কেনেদৰে কৰি আছে তেওঁলোকৰ সাজ পোছাক ঘৰ দুৱাৰ মানে কেনেকুৱা ধৰণৰ কেনেকুৱাকেইটা তেওঁলোকে ব্যৱহাৰ কৰে এই সকলোবোৰ মানে ইয়াতে দেখাইছিলে খেতি পথাৰ ধাননি এইবিলাক বাহিৰত দেখাইছিলে আৰু ইয়াতে এটা ঘৰ এনেধৰণে বনাইছে যে তেওঁলোকৰ পথাৰৰ মাজত মানে তেওঁলোক যেন কোনোবা সঁচাকৈ ঘৰত মানুহ আছে এনেকুৱা লাগিছে আৰু এই ঘৰটো চাবৰ বাবে ইমান মানুহে ভিৰ কৰি আছে আমিও সোমাই গ'লোঁ ঘৰটোৰ ভিতৰত আৰু চাওঁ বাৰণ্ডাত বহি এনেদৰে একেলগ হয় তেওঁলোকে মদ খায় তেওঁলোকৰ কালচাৰ হয় সেইটো আৰু ৰুম ঘৰবিলাকৰ মানে ভিতৰৰ ফালেও কি কি কোনটো কোনটো ৰুমত কি কৰে সেইবিলাকো দেখাইছিলে আৰু ইফালে পাকঘৰ এটা আছিলে ইয়াতে সকলোবোৰ বস্তু আছিলে এয়া চাওক এপাকঘৰ এটা ধুনীয়াকৈ বনাই থৈছে আৰু এইটো হয়তো ভাত খোৱা ঘৰ নাজানো আৰু আৰু এইটো তেওঁলোকে থাকেই এইফালে আছে শাল আৰু একচাই মানে কাপোৰ বৈয়ে আছিলে আৰু আইতা এগৰাকীয়ে সূতা লৈ আছিলে এৰী সূতা এৰী সূতাৰ কাপোৰ মানে বৈ আছিলে তেনেকুৱাকৈ দেখাইছে তেওঁলোকৰ এই কালচাৰটো এনেদৰে চলি আছে আৰু হয় ভৱিষ্যতে হয়তো চলি থাকিব তেওঁলোকৰ এইটো পৰম্পৰা যিহেতু মানে প্ৰথমৰ পৰাই চলি আছে আৰু এতিয়াও চলিয়ে আছে গতিকে এনেধৰণে এতিয়া ধুনীয়াকৈ দেখাইছে আৰু এইটো চাওক এই ইয়াতে ঢেঁকী এটা আছে আৰু তেওঁলোকে যিহেতু পলু পোহে ইয়াতেও পলু পালনৰ দৃশ্যটো এনেদৰে দেখাইছে আৰু তেওঁলোকৰ চোতালত এটা মন্দিৰ থাকে মন্দিৰ মানে বাথৌো তেওঁলোকে বাথৌো পূজা কৰে আৰু বাথৌো তিনিটা মন্দিৰৰ নিচিনা থাকে আৰু এই তিনিটা ইয়াতে চোতালত এনেদৰে দেখাইছে এইফালে চাওক মানুহবিলাকে সেৱা কৰি আছে আৰু এইফালে চাওক তেওঁলোকৰ ঘৰ এয়া ইমান ধুনীয়া লাগিছিলে মানে মানুহবিলাক এইবিলাক চাবলৈ বহুত ভিৰ কৰি আছিলে আৰু তেওঁলোকে যে খেতি কৰে মানে খেতি বাতি কৰি তেওঁলোকে চলে সেইবিলাকো এই বাহিৰত এনেদৰে দেখাইছে আৰু তেওঁলোকে কৰা জীৱন যাপনৰ প্ৰণালীবিলাক ইয়াতে দেখাইছে আৰু বৰ্তমান সময়ত তেনেদৰে তেওঁলোকে কেনেদৰে মানে চলি আছে হাঁহ পুখুৰী এনেধৰণৰ বস্তুবিলাক ইয়াতে সুন্দৰকৈ দেখাইছে আৰু আমি ইমান বস্তু চাব নোৱাৰিলোঁ যিহেতু বহুত বস্তু আছিলে আৰু আমি সম্পূৰ্ণকৈ নাচালোঁ বাৰু আমি তাৰপিছত তাৰ পৰা গুচি আহিলোঁ আৰু এইফালেও বহুত বস্তু আছিলে ইমান চাব পৰা নাযায় যিখিনি পাৰিছোঁ সেইখিনি চাইছোঁ আৰু অলপ অলপমানকৈ ভিডিঅ' কৰি লৈ আহিছোঁ আৰু সেইবিলাকে আপোনালোককো অকণমান অকণমান কৰি দেখাইছো এইফালে ঘূৰি ঘূৰি আমাৰ প্ৰায় আন্ধাৰে হৈ গ'ল সন্ধিয়া হৈ গৈছিলে তথাপি আমি মেলাখন চাই শেষ কৰিব নোৱাৰিলোঁ এয়া ৰাতি হৈ গ'ল চাওকচোন লাইটৰ পোহৰ আৰু তেতিয়াও মানুহ বহুত আহিছিলে লাইটৰ পোহৰ ৰাতি ভালেই লাগিছিলে বাৰু ঘূৰি ঘূৰি আমাৰ বহুত ভাগৰ লাগিছিলে আৰু ভোকো লাগিছিলে গতিকে হোটেল এখনত সোমাই আমি চাওমিন খাই ল'লোঁ এক প্লেট চাওমিনতে এশ ষাঠি টকাকৈ লৈছিলে বহুত দাম হয় তাতে মেলাখনৰ ভিতৰত বস্তুৰো বহুত দাম আৰু মানে হোটেলৰ খাদ্যবিলাকতো বহুত দাম হয় তথাপি আৰু খাবতো লাগিব তাতে গৈছোঁ যিহেতু খাই ল'লোঁ তাৰপাছত এইফালে আমি মেইন মানে ষ্টেজৰ ফালে আহিছোঁ আৰু ইয়াতে বড়ো ডান্স কৰি আছিলে পঞ্চাছজনীমান ছোৱালীয়ে ডান্স কৰি আছিলে আৰু খুব সুন্দৰ হৈছিলে বড়ো ডান্স দি আৰু আমি সেইখিনি চায়ে শেষ কৰি গেটৰ বাহিৰৰ ফালে ওলাই আহিলোঁ আৰু এইফালে পাই পাই দিলোঁ আৰু ঘৰলৈ বুলি গতিলোঁ এইখিনিতে মোৰ ভিডিঅ'টি শেষ কৰি লওঁ আজিৰ ভিডিঅ'টো ইমানেই আছিলে আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে নতুনকৈ চাই থকাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব গতিকে আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ সকলোকে বহুত বহুত ধন্যবাদ